নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটির অন্য এক নতুন ভিডিওলৈ মই ইফতিকারে আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি হৈছে 17 সেপ্টেম্বর আর আজির আমার আটাইকটা খবরে অতিকৈ জরুরি খবর, গতিকে ভিডিওটি অল্প স্কিপ নকরাকৈ শেষলৈকে চাই যাব। লগতে আমার চ্যানেলটো সাবস্ক্রাইব করে ভিডিওট একোটাকৈ লাইক করে আমাক উৎসাহিত করবলৈ একেবারে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ, কিয়নো এতিয়াৰে পৰা আহি পৰিছে দ্ৰুত বেগী ইণ্টাৰনেট সেৱা। হয়, আপুনি ঠিকেই শুনিছে, এক ছেকেণ্ডত যাব 150খন HD চিনেমা। হয়, এই মুহূৰ্তত আপুনি একেবাৰে ঠিকেই শুনিছে, সবাতোতকৈ দ্ৰুতবেগী হ'ব এতিয়া ইণ্টাৰনেট সেৱা। এক ছেকেণ্ডত আপুনি প্ৰেৰণ কৰিব পাৰিব এখন দুখন নহয় 150খনকৈ HD চিনেমা, কাৰণ এই মুহূৰ্তত মুকলি কৰা হৈছে দ্ৰুতবেগী ইণ্টাৰনেট। আজি সন্ধিয়াৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো ৰাজ্যত প্ৰচণ্ড বৰষুণ আৰু ধুমুহা বতাহ অহাৰ সম্ভাৱনা আছে। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্যত ধুমুহা বৰষুণৰ আগজাননীৰ সতৰ্কবাণী এই মুহূৰ্তত জাৰি কৰা হৈছে। আজি আৰু কাইলৈ ৰাজ্যৰ কেইবাটাও স্থানত হ'ব প্ৰচণ্ড বৰষুণ, বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰে পৰা কমি যাব চৰকাৰী বন্ধ। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্যত বেছি হৈ পৰিছে চৰকাৰী বন্ধ। অসমৰ জনগোষ্ঠীৰ পৰম্পৰাগত উৎসৱৰ বন্ধ উঠাই দিয়া হিন্দীভাষীক বন্ধ দিছে চৰকাৰে। চৰকাৰী বন্ধ কমাই দিয়াৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীক। এনে মন্তব্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতত পান কাৰ্ড সন্দৰ্ভত এটা জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো পান কাৰ্ড বাতিল হ'ব প্ৰায় 12,000 কোটি নাগৰিকৰ। হয়, আপুনি 12,000 কোটি নহয়, 12 কোটি নাগৰিকৰ পান কাৰ্ড বাতিল কৰা হ'ব। এই মুহূৰ্তত জনাইছোঁ পান কাৰ্ড বাতিল হৈ পৰিব 12 কোটি নাগৰিকৰ। নিৰ্দিষ্ট সময়ত সংযোগ নহ'ল আধাৰ আৰু পান কাৰ্ডৰ লিংক। পুনৰ সংযোগৰ বাবে এতিয়াৰে পৰা ভৰিব লাগিব 1,000 টকা, অন্যথা আপোনাৰ পান কাৰ্ডখন বাতিল হৈ পৰিব। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এখন খেলপথাৰ পৰিণত হৈ পৰিলে মহাৰণ আৰু কুৰুক্ষেত্ৰ। এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ, খেল মহাৰণ এইবাৰ পৰিণত হৈ গ'ল কুৰুক্ষেত্ৰলৈ। ৰূপহীহাটৰ ফাকলিত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো। খেল মহাৰণত সূত্ৰপাত ঘটিল মাৰপিটৰ। অচিনাকি যুৱকে ছোৱালীক অশ্লীল প্ৰস্তাৱ দিয়াক কেন্দ্ৰ কৰি এই ঘটনাৰ সূত্ৰপাত ঘটে, আৰু তাৰ পাছতেই বাধা দিবলৈ চেষ্টা কৰাক কেন্দ্ৰ কৰিয়েই মাৰপিটৰ সূত্ৰপাত ঘটে। অচিনাকি যুৱকৰ প্ৰহাৰত আহত হৈ পৰে খেল মহাৰণৰ কেইবাজনো ছাত্ৰ। ঘটনাক লৈ স্তব্ধ হৈ পৰে হাতীপুখুৰীৰ গাঁৱৰ খেল মহাৰণ। ঘটনাস্থলীত ৰূপহীহাট আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি হয়, কিয়নো এতিয়াৰে পৰা শ্ৰেণীকোঠাত হিজাব পিন্ধি আহিব পাৰিব মুছলমান ছাত্ৰীয়ে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এতিয়াৰে পৰা শ্ৰেণীকোঠাত হিজাব পিন্ধিব পাৰিব মুছলমান ছাত্ৰীয়ে। হিজাব পিন্ধাত বাধা দিব নোৱাৰিব কোনেও, চৰকাৰে দিলে গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো মুহূৰ্তত সংঘটিত হৈছে এডোখৰ ভূমিৰ বাবে প্ৰাণ লৈছে এটা হত্যাৰ এটা ভয়ংকৰ খবৰ। এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ, আনন্দৰ মাজতেই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। দুই ফৈদৰ মাৰপিটত থিতাতে মৃত্যু হৈছে দুজনকৈ লোকৰ। খাৰুপেটীয়াৰ জোনতা নগৰৰ 7 নং ৱাৰ্ডত এডোখৰ ভূমিক লৈ ভয়ংকৰ সংঘাতৰ সৃষ্টি হৈছে। সেই ভূমিখিনিক লৈ জাহাৰ আলী আৰু আতাপ আলীৰ মুঞ্চিৰ মাজত সংঘাতৰ চলি আহিছিল আগৰ পৰাই। ঘটনাস্থলীত বৰ্তমান উপস্থিত আৰক্ষীৰ লগতে দলগাঁও ৰাজহ চক্ৰৰ চক্ৰ বিষয়া। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ,
কিয়নো বিজয়া দশমীৰ দিনাই এক শোকাবহ ঘটনা সংঘটিত হৈছে। দলঙৰ পৰা পানীত পৰি মৃত্যু হৈছে পাঁচজনকৈ লোকৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে। এই মুহূৰ্তত জনাইছোঁ একেটা পৰিয়ালৰ পাঁচজনকৈ লোকৰ কৰুণ মৃত্যু। পূজাৰ আনন্দৰ মাজতেই দলঙৰ পৰা পানীত পৰে এখন বাহন। এখন দলঙৰ পৰা পানীত পৰি যায় বাহনখন। ঝাৰখণ্ডৰ দেওঘৰত সংঘটিত হৈছে এই শোকাবহ, এই ভয়ংকৰ ঘটনাটো। চলন্ত গাড়ীৰ পৰা ছেলফি লৈছিলে চালকজনে আৰু তেতিয়াই নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত বাগৰি পৰে বাহনখন। পৰিয়ালটোৰ পাঁচজনকৈ লোকৰ মৃত্যু গৈছে এই ভয়ংকৰ ঘটনাত। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি ভাল খবৰ, এটা জানিবলগীয়া খবৰ। এতিয়াৰে পৰা আপুনি প্ৰতিদিনে 7 টকাকৈ জমা কৰি মাহত লাভ কৰিব পাৰিব 5,000 টকা হিচাপে এটা পেঞ্চন। এই আঁচনিৰ অধীনত আপুনি 20 বছৰ ধৰি জমা কৰিব লাগিব 7 টকাকৈ আৰু তাৰপিছতেই আপোনাৰ 60 বছৰ হোৱাৰ লগে লগে আপুনি লাভ কৰি থাকিব পেঞ্চন হিচাপে প্ৰতি মাহে 5,000 টকা। যদিহে আপোনাৰ বয়স 18 বছৰ তেন্তে প্ৰতিদিনে আপুনি জমা কৰক কেৱল মাত্ৰ 7 টকা। প্ৰতিদিনে 7 টকাকৈ জমা কৰাৰ পিছতেই আপুনি লাভ কৰিব 5,000 টকাৰ পেঞ্চন। অটল পেঞ্চন যোজনাৰ অধীনতে আপুনি লাভ কৰিব এই সুবিধা। এই আঁচনিৰ অধীনত স্বামী স্ত্ৰীয়ে মাহত 10,000 টকা পৰ্যন্ত লাভ কৰিব পাৰিব ধনৰাশি। যদি আপোনাৰ 60 বছৰৰ আগতেই স্বামীৰ মৃত্যু হয় তেন্তে পেঞ্চন লাভ কৰিব পত্নীয়ে। আৰু যদি কিছু কাৰণবশতঃ স্বামী আৰু স্ত্ৰীৰ দুয়োৰে মৃত্যু হয় তেন্তে পিছত পেঞ্চন লাভ কৰিব নমিনীয়ে। 5 কোটিতকৈও অধিক লোকে আবেদন কৰিছে এই আঁচনিখনত। আমি পুনৰ এবাৰ জনাইছোঁ, প্ৰতিদিনে আপুনি কেৱল মাত্ৰ 7 টকাকৈ জমা কৰক আৰু মাহেকত লাভ কৰক পেঞ্চন হিচাপে 5,000 টকা। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা চৰকাৰে আপোনাক দিব 10 লাখকৈ টকা ব্যৱসায় কৰিবলৈ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে। চৰকাৰে আপোনাক ব্যৱসায় কৰিবলৈ এতিয়াৰে পৰা দিব 10 লাখকৈ টকা। বিনা গেৰাণ্টিত চৰকাৰে আপোনাক প্ৰদান কৰিব 10 লাখ টকাৰ এটা বৃহৎ পৰিমাণৰ ধনৰাশি। 50,000ৰ পৰা 10 লাখ টকালৈকে আপুনি লাভ কৰিব ধনৰাশি। এতিয়া প্ৰশ্ন হৈছে যে এই ধনৰাশি আপুনি কেনেকৈ লাভ কৰিব। এই ধনৰাশি আপুনি প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ অধীনতেই লাভ কৰিব। অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব এই 10 লাখ টকা লাভ কৰিবৰ বাবে। আপুনি লগ ইন কৰক mudra.org.in ৱেবছাইটটোতেই। লগ ইন কৰি আপুনি অনলাইন এপ্লাই কৰিব পাৰিব। এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত জনাইছোঁ হিন্দী চিনেমাৰ কায়দাৰে ৱাৰ্ড মেম্বাৰক আক্ৰমণ কৰাৰ এটা ভয়ংকৰ খবৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে। হিন্দী চিনেমাৰ কায়দাৰ দৰেই ৱাৰ্ড মেম্বাৰক আক্ৰমণ। প্ৰহাৰ কৰি দাঁত ভাঙি দিলে এজন জনপ্ৰতিনিধিৰ। খাৰুপেটীয়া ৰচিনতলাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো। কাপোৰৰ দোকানত বহি থকা অৱস্থাতেই হঠাতে আক্ৰমণ যুৱকৰ দলৰ। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ৱাৰ্ড সদস্যজনৰ নাম আছিলে আলী হুছেইন। খাৰুপেটীয়াৰ বহুদিনা গাঁও পঞ্চায়তৰ 9 নং ৱাৰ্ডৰ সদস্য আলী হুছেইন। 3জনকৈ